নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আজি আমাৰ ইউটিউব তৰফৰ ফালৰ পৰা এটি ভিডিঅ' প্ৰস্তুত কৰিবলৈ ওলাইছোঁ আৰু এই ভিডিঅ'টোৰ জৰিয়তে বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ যি কৰিবলগীয়া আছে বিশেষকৈ ভেঞ্চাৰ স্কুলৰ কাৰণে সেয়া তাৰ বাবে এটি ৰিকুৱেষ্ট ইউটিউবৰ পৰা ফৰৱাৰ্ড কৰা হৈছে আপোনালোকে ভিডিঅ'টো পাৰিলে বেছিকৈ শ্বেয়াৰ কৰিব যাতে মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে আপোনালোকৰ সমস্যাসমূহৰ বিষয়ে জানিবলৈ সক্ষম হয় আৰু আগন্তক বিধানসভাৰ যিটো বাজেট অধিৱেশন আছে সেই অধিৱেশনতেই এই ভেঞ্চাৰী স্কুলৰ শিক্ষকসকলৰ সমস্যাসমূহৰ বিষয়ে কিবা এটা বি গুড ষ্ট্ৰিপ বা ভাল পদক্ষেপ এটা ল'বলৈ বাধ্য হৈ পৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ নেতৃত্বত ইয়াত শিক্ষকসকল নিয়মীয়াকৰণ হ'বলৈ গৈ আছে আৰু ৰাজ্যবাহীৰ কাৰণে এইটো এটা ভাল খবৰ যিসকল দূৰ নিৱতীয়া শিক্ষক কৰ্মচাৰী আছে বিশেষকৈ বহু দূৰত থকা ঘৰ বাৰে এৰি পিতৃ মাতৃক এৰি প্ৰায় দহ বছৰ বাৰ বছৰ বা কিছুমান আঠ বছৰ বা ছয় বছৰ ধৰি তেওঁলোকে নিজৰ মাক দেউতাকক এৰি যি বিনামূলীয়া অসম চৰকাৰৰ আদেশসমূহ পালন কৰি আছে আৰু মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এই শিক্ষকসকলক এটা স্বত্ব বান্ধি দিছিল যে দহ বছৰ হ'লে নাইবা তাৰ আগত যদি কিবা বিশেষ কাৰণত মাক দেউতাকৰ অসুবিধা হয় এই শিশুসকলে তেনেচাৰ ল'ব পাৰিব আৰু সেই বুলি ভাবিয়েই ঠিকা ভিত্তিক শিক্ষকসকলে বহুত দূৰ নিবতীয়া শিক্ষকসকলে বহুত দূৰৰ পৰা তেওঁলোকে চাকৰি কৰিবলৈ তেওঁলোকে দ্বীদাবোধ কৰা নাই তেওঁলোকে মানৱ সেৱাত ভৰ্তি হৈ আছে আৰু অৱশেষত ৰাজ্য চৰকাৰে এই শিক্ষকসকলৰ চাকৰি নিৰ্মাকৰণ কৰিবলৈ ওলাইছে আৰু তাৰ কাৰণে ত্ৰিছ জানুৱাৰীৰ ভিতৰত এটাই ফৰ্ম আছে ছিলেকশ্যন ফৰ্ম অপশ্যন এই ফৰ্ম অপচনেল ফৰ্মটো ফিল আপ কৰি যিসকলে জমা দিব তেওঁলোকৰ চাকৰি নিৰ্মাকৰণ হ'ব আৰু অলপ খোকোজা আছে খোগোজা নথকা নহয় যিসকল দুৰ্ভগীয়া শিক্ষকে বিশেষকৈ দৰমহা তেওঁলোকৰ যদিও কমি যাব কিন্তু দূৰণিবতীয়া শিক্ষকসকলৰ কাৰণে এটা সুবিধা আছে তেওঁলোকে এইবাৰ নিয়মীয়াকৰণ হোৱাৰ লগে লগে কিন্তু মিচেল পাই যাব কাৰণ আগৰ এছ এছ এ কেটেগৰীৰ লগত কিন্তু দূৰণিবতীয়া শিক্ষকসকলৰ কিন্তু কেটেগৰী মিল নাই তেওঁলোকে এছ এছৰ লগতহে এছ এছ এ মিচেল হ'ব পাৰিছিল আৰু তেনেকুৱা কেটেগৰী নায়েই অৱশেষত এই শিক্ষকসকলৰ যদি নিয়মীয়াকৰণ হয় তেওঁলোকে নিশ্চয় ৰেগুলাৰ টিচাৰৰ লগত ধুনীয়াকৈ মিচুৱেল হৈ যাব পাৰিব এইটো এটা নিজৰ ভাল পদক্ষেপ আৰু সেইবুলি ভাবিয়েই বহুতো কণ্ডেকচুৱেল শিশুকে কিন্তু ৰেগুলাৰ অপশ্যনটো বাচি ল'ব তেওঁলোকে নিজৰ ঘৰখিনিলৈ অৱশেষত যাব পাৰিব আৰু এইবাৰ আহোঁ বিশেষকৈ ৰাজ্যৰ অপ্ৰাধিকত শিক্ষক কৰ্মচাৰীসকলৰ সমস্যাসমূহৰ বিষয়ে মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এই শিক্ষকসকলৰ সমস্যাটো সমাধান কৰিব বুলি কেইদিন আগতে জনাইছিল তেওঁলোকৰ সমস্যাটো যিহেতু দীৰ্ঘদিনীয়া সমস্যা এই সমস্যাটো অতি কম দিনৰ ভিতৰত সমাধান কৰক নহ'লে কিন্তু এই শিক্ষকসকলে বহুত কষ্টত ভুগি আছে তেওঁলোকে দৰমহাৰ ক্ষেত্ৰত কিন্তু সুবিধা পোৱা নাই আৰু টিউটৰ শিক্ষকসকলে যেনেকৈ তেওঁলোকে দৰমহা সামান্য পৰিমাণে লাভ কৰিবলৈ সক্ষম হৈছে যদিও তেওঁলোকৰ বেতনৰ ক্ষেত্ৰত কিন্তু এটা প্ৰব্লেমত ফেচ কৰি আছে এই বিষয়ে পৰৱৰ্তী ভিডিঅ' বনাম এই ভেঞ্চাৰী স্কুলৰ শিশুসকলে বহু বছৰ ধৰি বিনা বেতনে তেওঁলোকে যি ত্যাগ আছে সকলো ত্যাগ কৰিছে কৰিবলৈ তেওঁলোকে ৰাজি তেওঁলোকে বহুত দিন পঁচিছ বছৰ ত্ৰিছ বছৰ কিছুমানে বিছ বছৰ এনেকুৱা দীৰ্ঘদিন ধৰি তেওঁলোকে মীনা বেতনে কৰ্মৰত হৈ আছে কিন্তু তেওঁলোকৰ দৰমহা আছিলেকে কিন্তু এক টকা লাভ কৰা নাই আৰু বিদ্যালয়সমূহ প্ৰাৰ্থিকৃত হোৱা নাই তেওঁলোকৰ এটাই ৰিকুৱেষ্ট মাননীয় মুখ্যমন্ত্ৰীগৰাকী ডাঙৰীয়ালৈ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালৈ এই শিশুসকলৰ কাটৰ বিনতি বহুদিনৰ পৰাই আপোনালৈ অনুৰোধ কৰিছে ৰিকুৱেষ্ট কৰিছে চচলত বহুদিনীয়া দীৰ্ঘদিনীয়া প্ৰতিবাদ সাব্যস্ত কৰিছে অন ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে একমাত্ৰ আপোনাৰ আশাত মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে অলপ কিবা যদি সঁহাৰি বুজ লবলৈ আহিলেহেঁতেন নিশ্চয় এই শিশুসকলৰ সমাজটো কিন্তু কিবা এটা শান্তি লাভ কৰি লয় কিন্তু তাকে নকৰি অৱশেষত এটা মন্তব্য কৰিছে যে বিদ্যালয়সমূহ প্ৰাধিক্ষিত কৰা হ'ব মাননীয় মুখ্যমন্ত্ৰীগৰাকী ডাঙৰীয়াই লৈ আমাৰ ইউটিউব তৰফৰ ফাৰ ফ্ৰাই ৰিকুৱেষ্ট এই শিশুসকল দুৰ্ভগীয়া মাহী আইৰীৰ দৰে নাচাই এই শিশুসকলৰ প্ৰতি অলপ সহানুভূতি দেখুৱাই আপুনি একে ৰাতিৰ ভিতৰত ঘোষণা কৰি প্ৰাধিকিত কৰিব পাৰে গতিকে আগন্তুক যি ফেব্ৰুৱাৰী মাহৰ বাজেট অধিৱেশন আছে এই বাজেট অধিৱেশনত এই দুৰ্ভগীয়া শিশুসকলক তাতে তেওঁলোকৰ ইছ্যুটো উঠায় এই শিশুসকলৰ সমস্যাটো কিন্তু সমাধান নিশ্চয় আপুনি একেৰাতিৰ ভিতৰত ঘোষণা কৰিয়ে কৰিব পাৰে গতিকে আপুনি নকৰা কাম অসমত কিন্তু আমি দেখা নাই আপুনি যিটো মুখেৰে কয় সেয়া কৰি দেখুৱায় গতিকে এই শিশুসকলৰ প্ৰতি আপুনি অলপ সহানুভূতি হৈ এই শিশুসকলৰ চাকৰিটো নিয়মাকালন কৰিলে নিশ্চয় এটা ডাঙৰ উপকাৰ হ'ব এই শিশুসকলৰ বিশেষকৈ কেইদিন আগতে তেওঁলোকৰ মিড ডে মিলটো কাঢ়ি লোৱা হৈছে যেনেকৈ এই বিদ্যালয়সমূহত বিশেষকৈ আটাইতকৈ দুখীয়া ছাত্ৰ ছাত্ৰীসকলহে পঢ়িবলৈ আহে গাঁও অঞ্চল বা ভিতৰুৱা এলেকাসমূহৰ ছাত্ৰ ছাত্ৰীসকলৰ মাতৃভাষাৰ মাধ্যমৰ স্বাৰ্থত অসমীয়া জাতিৰ ৰক্ষাৰ স্বাৰ্থত এই বিদ্যালয়সমূহ প্ৰাধিকৃত কৰিলে নিশ্চয় এটা পৰম উপকাৰ হ'ব আৰু ইতিহাসত ৰচিত হ'ব যে একমাত্ৰ মাননীয় শিক্ষামন্ত্ৰী অৰ্থাৎ বৰ্তমান পূৰ্বৰ শিক্ষামন্ত্ৰী আৰু বৰ্তমান মুখ্যমন্ত্ৰী তেওঁ বিদ্যালয়সমূহ ভেঞ্চাৰী স্কুলসমূহ প্ৰাধিকৃত কৰিছে টিটৰ হিচাপে দিছে আৰু যিখিনি ৰৈ গৈছে এই ৰৈ যোৱাখিনি কিন্তু আপুনি কৰিব লাগিব গতিকে মানে মুখ্যমন্ত্ৰীগৰাকীলৈ বিনম্ৰ অনুৰোধ এই শিক্ষকসকলৰ চাকৰিটো প্ৰাধিকৃত কৰি মানে দুহেজাৰ সোতৰ ওঠৰ চনৰ যিটো আইন আছে এক অভিশপ্ত আইন এই অভিশপ্ত আইনটোক সংশোধন কৰি তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাধিকৃত কৰিলে নিশ্চয় তেওঁলোকে সুখী হ'ব আৰু ইয়াৰ এক ডাঙৰ উপকাৰ হ'ব আৰু সদায় আপোনাৰ ওচৰত তেওঁলোকে ঋণী কৃতজ্ঞ হৈ থাকিব তেওঁলোকৰ এই বিদ্যালয়সমূহৰ কিন্তু চাইকেল ছোৱালীবিলাকৰ ক্ষেত্ৰত চাইকেল আৰু ফ্ৰী টেক্সবুকৰ ক্ষেত্ৰতো তেওঁলোকৰ এক সমস্যা দেখা দিছে আৰু মিড ডে' মিল ছাত্ৰ ছাত্ৰীৰ যি দুৰ্ভাগীয়া ছাত্ৰ ছাত্ৰীৰ যি মিড ডে' মিল আছে এই মিড ডে মিল পুনৰ ভাল ৰাখিবৰ কাৰণে তেওঁলোকে কাঠৰ অনুৰোধ কৰিছে আপোনালোকে আপুনি বিশেষকৈ তেওঁলোকৰ প্ৰতি চাই অলপ সহানুভূতিৰে দৃষ্টিৰে চাই তেওঁলোকৰ পূৰ্বৰ যি মিড ডে মিল স্কিম আছিল সেইটো পাহাৰলৈকে নিশ্চয় তেওঁলোকে আনন্দিত হ'ব অসম গোটেই অসম ৰাইজ কিন্তু উৎফুল্লিত হৈ পৰিব আৰু সেই কাম একমাত্ৰ কিন্তু আপোনাৰ দ্বাৰাহে সম্ভৱ গতিকে আপুনি নোৱাৰা কাম নাই একে ৰাতিৰ ভিতৰত ইচ্ছা কৰি যদি আপুনি ঘোষণা কৰে যে বিদ্যালয়সমূহ ল'ম আৰু প্ৰাথকৃত হৈ যাব তেতিয়া ৰাতিৰ ভিতৰতে পিকচাৰ কিন্তু চেঞ্জ হৈ যাব এয়া নিশ্চয় এই শিশুসকলৰ এটা আশা আছে আপুনি বিদ্যালয়সমূহত প্ৰাধিকৃত কৰিব পাৰিব একে ৰাতিৰ ভিতৰত এই শিশুসকল বহুত আশা লৈ আপোনালোকৰ মুখৰ ফালে কিন্তু বাট চাই আছে ত' এই শিশুসকলৰ এটাই অনুৰোধ দুহেজাৰ সোতৰ ওঠৰ চনত অবিশপ্ত আইনটো সংশোধন কৰি আগন্তুক যি বাজেট অধিৱেশন আহি আছে তাতে উত্থাপন কৰি এই শিশুসকলৰ চাকৰি প্ৰাধিকৃত কৰক এক এক দুহেজাৰ ছয় চনৰ আগত স্থাপিত আৰু এক এক দুহেজাৰ ছয় চনৰ পিছত যিসমূহ বিদ্যালয়ত স্বীকৃতিপ্ৰাপ্ত আছে এই স্বীকৃতিপ্ৰাপ্ত সকলো ৰাজহুৱা খণ্ডৰ শিক্ষানুষ্ঠানসমূহ প্ৰাধিকৰণৰ আইনৰ আঁতলৈ আনি তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিলে নিশ্চয় তেওঁলোকে আনন্দিত হ'ব লগতে ইউটাইচত থকা প্ৰাধিকৰণৰ বাদ পৰি যোৱা এই স্কুলসমূহ আইনৰ আঁতলৈ আনি প্ৰাধিকৰণ কৰিব লাগে আৰু নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত বাদ পৰা এল পি থাৰ্ড গ্ৰেড পোষ্টো আৰু এম ই স্কুলৰ পোষ্ট লগতে এম ই ছেকেণ্ডেৰী প্ৰায় চাৰি হাজাৰ পাঁচশ শিক্ষক শিক্ষয়িত্ৰীসকল আছে এই শিক্ষকসকলৰ নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে লগতে যি বিশেষকৈ ড্ৰপ আউট পোষ্টসমূহ আছে ৰৈ যোৱা পোষ্টসমূহ এই পো পোষ্টসমূহৰ বিষয়ে অসম চৰকাৰে দৃষ্টি তেওঁলোকৰ চকু দি নিশ্চয় এই পোষ্টসমূহ ল'ব লাগে হিন্দী পোষ্টক এটা ল'ব লাগে বহুতো সমস্যা আছে আমাৰ প্ৰথম ভাষা মাতৃভাষা যদিও আমাৰ আমাৰ যিটো ৰাষ্ট্ৰীয় ভাষা আছে হিন্দী এই হিন্দীক বিদ্যালয়সমূহক নিশ্চয় দৰকাৰী আছে অন্যান্য ৰাজ্যৰ লগত আমি ফেৰ মাৰিবলৈ হ'লে হিন্দী টিচাৰ খুবেই দৰকাৰী হিন্দী ভাষাটো খুবেই দৰকাৰী গতিকে অন্যান্য ৰাজ্যসমূহৰ লগত আমি যেতিয়া ফেৰ মাৰিম নিশ্চয় হিন্দীটো আমাৰ কমিউনিকেশ্যনৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব আৰু ইয়াৰ ক্ষেত্ৰত মানে হিন্দী পোষ্টু অতি সোনকালেই ল'লে নিশ্চয় শিশুসকল উপকৃত হ'ব চৰ্দাৰ শিক্ষকসকল এনেকুৱা ধৰণৰ এডুকেশ্যনেল ইনফৰ্মেশ্যনসমূহৰ আপডেটসমূহ আমাৰ এই চেনেলৰ জৰিয়তে অবিৰতভাৱে প্ৰচাৰ কৰি থকা হৈছে আৰু আপোনালোকে আগন্তুক ভিডিঅ'সমূহ পাই থাকিব আমাৰ লগত জড়িত হৈ থাকিব চেনেলত ছাবস্ক্ৰাইব কৰি নাপাহৰিব ধন্যবাদ